নমস্কার, ৰুমিৰ অসমীয়া পাকঘৰৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই কাচকলৰ দুটা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা কৰোঁ ৰেচিপিকেইটা চাই ভাল পাব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু কোনোবা যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আজি মই কাচকলৰ ৰেচিপিটোৰ বাবে লৈছোঁ কাচকল তিনিটা। মই তিনিটা ইউজ নকৰোঁ, দুটা কাচকলে ইউজ কৰিম কাৰণ মানুহ কম আছে আৰু মই দুমুঠি মচুৰ দাইল তিয়াই ৰাখিছিলোঁ আধা ঘণ্টা সময়। আৰু কাচকলকেইটা মই ভালদৰে ধুই দুটুকুৰা কৰি এয়া পানীত লৈছোঁ আৰু এই কাচকলখিনি মই 10 মিনিট সময় ভালদৰে উতলাই ল'ম। আৰু এয়া কাচকলখিনি উতলি আছে, 10 মিনিট সময় এইদৰে উতলিব দিম আৰু ঠাণ্ডা হোৱাৰ পিছত মই ৰেচিপিকেইটা আৰম্ভ কৰিম। আৰু এইদৰে কাচকল বনালে যিসকলে কাচকল নাখায় গমেই নাপাব যে কাচকল খাই আছে। আৰু মই কাচকলৰ বাকলিখিনি ভালদৰে গুচাই ল'ম। এতিয়া ঠাণ্ডা পানী দি লৈছোঁ আৰু কাচকলৰ বাকলিখিনি গুচাই এক্সট্ৰা কৰি ল'ম। আৰু মই বাকলিখিনি পেলাই নিদিওঁ, কাচকলৰ বাকলিৰ মই এটা অন্য ৰেচিপি বনাম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব, তেতিয়াহে আপোনালোকে গম পাব যে মই কি দি কি বনাব লৈছোঁ, কাচকলৰ বাকলিখিনি মই কেনেদৰে কি কৰিম আৰু কাচকলখিনি কি কৰিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিলেহে আপোনালোকে বুজি পাব, গতিকে আশা কৰোঁ ভিডিঅ'টো চাই থাকিব। আৰু মই কাচকলৰ বাকলিখিনি গুচাই ল'লোঁ আৰু বাকলিখিনি সৰু সৰুকৈ কাটি ল'ম অলপ পিছত, আৰু কাচকলখিনিও ছাইড কৰি ৰাখিছোঁ। আৰু আনফালে মই মচুৰ দাইলখিনি মিক্সি জাৰত দি লৈছোঁ আৰু এডোখৰ আদা দিছোঁ আৰু কেইফুটমান নহৰু ইয়াতে দি দিছোঁ আৰু জলকীয়া নিজৰ সোৱাদ অনুযায়ী দিব। জলকীয়া মই দিম কেইটামান, সৰহকৈয়ে দিম, কেঁচা জলকীয়া সৰহকৈ দিম, পিছত জলকীয়া গুড়া ইউজ কৰিম বাৰু। এতিয়া মই এইখিনি ভালদৰে মিক্সি জাৰত পেষ্ট বনাই লৈছোঁ। এয়া চাওক, মচুৰ দাইলখিনি পেষ্ট বনাই ল'লোঁ। আৰু এতিয়া আনফালে মই এটা পাত্ৰত কাচকলখিনি লৈ লৈছোঁ আৰু কাচকলখিনি মই চামুচখনেৰে ভালদৰে গুড়া কৰি ল'ম, মানে পিটিকি ল'ম। আৰু আপোনালোকে ইচ্ছা কৰিলে হাতেৰে পিটিকিব পাৰে, মই গৰম হৈ আছে যিহেতু চামুচখনেৰে কাচকলখিনি পিটিকি লৈছোঁ। ভালদৰে কাচকলখিনি পিটিকি লোৱাৰ পিছত ইয়াতে মই আৰু কি দি আছোঁ আপোনালোকে চাই থাকিব, তেতিয়াহে গম পাব। আৰু এতিয়া কাচকলখিনি পিটিকি হৈ গ'ল আৰু মই মচুৰ দাইলখিনি মিক্সি জাৰৰ পৰা উলিয়াই লৈছোঁ। আৰু দুটা ডাঙৰ চাইজৰ পিঁয়াজ মই কাটি ৰাখিছিলোঁ মিহিকৈ, এতিয়া পিঁয়াজখিনি দি দিছোঁ ইয়াতে। সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু হালধি দিছোঁ অকণমান। মই যিহেতু কেঁচা জলকীয়া ইয়াতে সৰহকৈ দি ৰাখিছিলোঁ, এতিয়া মই ইয়াত অকণমান, বেছি নহয়, অকণমান শুকান জলকীয়া পাউডাৰ দিম, ৰেড চিলি পাউডাৰ অকণমান দি দিছোঁ। আৰু ইচ্ছা কৰিলে এতিয়া ইয়াতে জিৰা গুড়ি, ধনিয়া গুড়ি দিব পাৰে, মই নিদিওঁ। আদা নহৰু দিছোঁ যিহেতু, মই এনেকৈয়ে ভাল পাওঁ, জিৰা গুড়ি নিদিওঁ। আৰু এইখিনি মই হাতেৰে ভালদৰে সানি ল'লোঁ, আপোনালোকে ইচ্ছা কৰিলে চামুচেৰে সানিব পাৰে। আৰু আনফালে কেৰাহী পাতি থৈছিলোঁ মই, কেৰাহী গৰম হোৱাত তেল দিলোঁ তেলখিনি গৰম হোৱাত মই চামুচেৰে এক চামুচকৈ কাচকলৰ বৰ হিচাপত দি দিছোঁ। যিমান ডাঙৰ বা সৰু চাইজত খায় নিজৰ ইচ্ছামতে দিব পাৰে, মই সৰু চামুচেৰে এক চামুচকৈয়ে দিছোঁ। এইদৰে বনালে কোনেও গমেই নাপাব যে কাচকল খাই আছে। যিসকলে নাখায় এইদৰে এবাৰ খাই চাবচোন, কাচকলৰ বৰ বা পকোৰা যি বুলি কয় আৰু, মই বৰ বুলিয়ে কৈছোঁ, বহুতো হয়তো পকোৰা বুলিও ক'ব পাৰে। বহুত ভাল লাগে এইদৰে খাই, এবাৰ খাই চাব যদি খোৱা নাই। বেছি টাইমো নালাগে এনেকৈ বনাওঁতে, পটককৈ হৈ যায়। মই গেছৰ ফ্লেম ল' কৰি ৰাখিছোঁ, বেছি জুই দিলে হয়তো জ্বলি যাব পাৰে, গতিকে ল' কৰি ৰাখিছোঁ গেছৰ ফ্লেম। আৰু লুটিয়াই পুটিয়াই এইদৰে দি আছোঁ, পটককৈ হৈয়ে যায়।
বিশেষকৈ সৰু লাছলে কাস্কল খাবলৈ নিবিচাৰে হয়নে আৰু সৰু লাছলে কাস্কল খাবলৈ নিবিচাৰে গদিকে যিকোনো প্ৰকাৰে লাছলে বিলাকক খোৱাব লাগে কাস্কলত হয়তো কাস্কল খোৱাটো বহুত ভাল কাস্কলত বহুত ভিটামিন থাকে আইৰণ থাকে গদিকে এইদৰে সৰু লাছলে খোৱাই চাব পাৰে কাস্কল গমে নাপাব যে কাস্কল খাই আছে বুলি আৰু সৰু লাছলে খোৱালে আপোনালোকে জলাটো কমাই দিব মই এইদৰে এটা এটা কৈ গুটেকিটা পকৰি বনাই ললোঁ এয়া হৈ গৈছে মোৰ কাস্কলৰ পকৰিকেইটা আনফালে মই এতিয়া চাটনি ৰেচিপিটো তৈয়াৰী কৰিছোঁ কাস্কলৰ বাকলিখিনি মই সৰুকৈ কাটি লৈছোঁ আৰু মিক্সি জাৰত দি লৈছোঁ আৰু ইয়াতে মই এতিয়া জ্বলা দিম চাটনি যিহেতু জ্বলা দিবই লাগিব জলকীয়া দিছোঁ সৰহকৈ আদা এডোখৰ দিছোঁ আৰু নহৰু কেইফুটমান দিছোঁ আৰু এতিয়া দিম ইয়াতে নৰসিংহ পাত কেইটামান আৰু নৰসিংহ পাত নিদিলে আপোনালোকে ধনিয়া পাত দিব পাৰে মোৰ ওচৰত ধনিয়া পাত নাই আৰু এইটো ছিজনত ধনিয়া পাত পোৱাও নাযায় গতিকে নৰসিংহ পাত দিছোঁ নৰসিংহ পাত দিলেও খাই বহুত ভাল লাগে নৰসিংহ পাতকেইটা গুচাই দি দিছোঁ ইয়াতে আৰু এতিয়া ইয়াতে সোৱাদ অনুযায়ী মই নিমখ দিম আৰু এডোখৰ নেমু লৈছোঁ নেমুৰ ৰসখিনি মই চেপি দি দিম ইয়াতে নেমু নিদিয়াকৈও খাব পাৰে কিন্তু নেমু দিলে অকণমান খাই ভাল লাগে মই নেমুখিনি চেপি দিছোঁ আৰু এতিয়া এইখিনি মই মিক্সি জাৰত ভালদৰে পেষ্ট বনাই ল'ম এয়া হৈ গৈছে কাস্কলৰ বাকলিৰ চাটনি আপোনালোকে কাস্কলৰ বাকলিৰ চাটনি যদি খাই পোৱা নাই এবাৰ খাই চাব বহুতেই ভাল লাগে বহুত টেষ্টি হয় এবাৰ খাই চাব তাৰপিছত জনাব কেনেকুৱা পালে ৰেচিপিটো শেষলৈ চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জনাওঁ